এটা দুটা নহয় দুই কেজি বিলাহী জন্মদিনত উপহার দিলে মূল্যবান বিলাহী মূল্যবৃদ্ধিৰ অভিনব প্ৰতিবাদ প্ৰথমে চাওক কেইটামান দৃশ্য টেবুলত কেকটো দেখি নিশ্চয় আপুনি ধৰিব পাৰিছে এয়া জন্মদিনৰ আয়োজন হয় এয়া জন্মদিন অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱ শক্তিৰ সাংগঠনিক সাধাৰণ সম্পাদক ইফতিকাৰ হুছেইন সোমবাৰে আছিল তেওঁৰ জন্মদিন সেয়ে তেওঁ এসাঁজ খুৱাও বুলি সন্ধিয়া বন্ধুবৰ্গক মাতি পঠিয়ালে নিজৰ ঘৰলৈ কেক অৰ্ডাৰ কৰা হ'ল ইজনে সিজনে নানা উপহাৰ দিলে তেওঁক কিন্তু জাতীয় যুৱ শক্তিৰ তথ্য প্ৰযুক্তি সম্পাদক দেৱজিৎ ভৰালীৰ নেতৃত্বত সংগঠনটোৰ অমন হাজৰিকা সাইফুল ইছলাম অসীম কাকতি আহিল সতীৰ্থৰ জন্মদিন উপলক্ষে হাতত উপহাৰ লৈ উপহাৰৰ টোপোলাত কি আছে নিশ্চয় আপোনাক কোৱাৰ প্ৰয়োজন নাই হয় উপহাৰত দিলে দুই কিলো বিলাহী জন্মদিনত অনা উপহাৰৰ সামগ্ৰী হিচাপে বন্ধু ইফতিকাৰলৈ তেওঁলোকে বিলাহীৰ টোপোলা আগবঢ়াই ক'লে বিলাহীৰ দাম এতিয়া 160 টকা বজাৰত এইবিধ সামগ্ৰী এতিয়া আটাইতকৈ দামী জন্মদিনত তেওঁক বজাৰৰ আটাইতকৈ দামী সামগ্ৰীবিধ উপহাৰ দি বন্ধু বৰ্গই দিলে শুভেচ্ছা তাৰ পাছত জন্মদিন অনুষ্ঠানত হাঁহিৰ ৰোল মেচৰ ওপৰত কেকৰ সৈতে অন্য উপহাৰৰ লগত সজাই থোৱা হ'ল বিলাহীৰ টোপোলাটো কেক কাটি যুৱনেতাগৰাকীয়ে জন্মদিন উদযাপন কৰিলে পিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ ৰ'ল টোপোলাত থকা দুই কেজি বিলাহী বন্ধুৰ জন্মদিনত বন্ধুৱে খুহুতীয়া পৰিৱেশৰ সৃষ্টি কৰাৰ উদ্দেশ্যে বিলাহী উপহাৰ দি এটা ব্যতিক্ৰমী কাম কৰিলে আমি এটা বিশেষ বস্তু উপহাৰ দিছোঁ আৰু সেই বিশেষ বস্তুটো হ'ল বিলাহী এতিয়া সকলোৰে মনলৈ প্ৰশ্ন আহিব পাৰে বিলাহীটো কিয় উপহাৰ দিবলগীয়া হ'ল এতিয়া সেই ক্ষেত্ৰত এটা কথাই ক'ব বিচাৰোঁ যে বিলাহীটো বৰ্তমান অতিকৈ মূল্যৱান হৈ পৰিছে আজি বিগত কিছুদিনৰ পৰা আপোনালোকে মন কৰিব যে বিলাহীৰ দাম সোণতকৈও দুগুণে বাঢ়ি গৈছে কিন্তু চাবলৈ গ'লে বৰ্তমানৰ সময়ত এই বিলাহীৰ টোপোলাটোৱে কেৱল উপহাৰ বা খুহুতীয়া কথাই বুজোৱা নাই বুজাইছে বৰ্তমান সময়ত চৰকাৰৰ অসহায় অৱস্থা বুজাইছে মূল্যবৃদ্ধিৰ জুয়ে কিদৰে দাহ কৰিছে সমগ্ৰ অসমখনক অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক